তো ভালে আছে মোৰ চেনেলে আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আজি ব্লগ নহয় এটা লাইভ আপডেট দিওঁ বুলি আপোনালোকৰ লগত কথা পাতোঁ বুলি একচুৱেলি ভিডিঅ'টো আৰম্ভ কৰিলোঁ আৰু সেইটো হৈছে মই বহুত দিন একো ব্লগ শ্লগ দিয়া নাই একচুৱেলি ব্লগ এটা মাজতে দিছিলোঁ যদিও সেইটো আগৰে ব্লগ আছিলে আৰু মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ একচুৱেলি এডিটিং চেডিটিং কৰি থোৱা আছিলে কিন্তু দিবলৈ মোৰ মনেই যোৱা নাছিলে কাৰণ দুদিনমান লেটকৈ মই শ্বেয়াৰ কৰিলোঁ আৰু আজি মই ঘৰলৈ আহিছোঁ একচুৱেলি মই মাহঁতৰ ঘৰতে আছিলোঁ আজি ঘৰলৈ আহিছোঁ আৰু কাইলৈ আমি যাম লখিমপুৰ সেইটো কাৰণে মই ঘৰলৈ আহিছোঁ কেইটামান পেকিঙৰ কাৰণে আৰু সেইটো কাৰণে ভাবিলোঁ আপোনালোকৰ লগত কথাটো পাতি লওঁ কাৰণ ঘৰত এনেকুৱা মানে পৰিৱেশ হৈ থকা নাই যে মই আপোনালোকৰ লগত কথা পাতিম সেইটো কাৰণে মই ভাবিলোঁ এতিয়া আহোঁতে আপোনালোকৰ লগত কথা পাতি লওঁ যিহেতুকে বস্তুকেইটা পেকিং কৰিবলৈ আহিছোঁ সেইটো কাৰণে আৰু লখিমপুৰ যাম এটা বিশেষ কামৰ কাৰণে একচুৱেলি যাব লগা মানে উপায় নাই কাৰণেহে যাবলৈ ওলাইছোঁ আৰু লাইফ আপডেটটো মই দিবলৈ লৈছোঁ মোৰ মনটো অকণমানেই ভাল নাছিলে একচুৱেলি আৰু মোৰ হাজবেণ্ডো ইয়াত নাছিলে পাপাও ইয়াত নাছিলে পাপাৰ এক্সিডেণ্ট এটা হ'ল 24 তাৰিখে সেইটো কাৰণে পাপাহঁত ইয়াত নাছিলে সেইটো কাৰণে মোৰ মনটো একেবাৰে ভাল নাছিলে আৰু সেইটো কাৰণে মই একো ব্লগ শ্লগ বনোৱা নাই ভাবিছোঁ আজিৰ পৰা ব্লগ এটা ষ্টাৰ্ট কৰোঁ মানে ব্লগ বুলি নহয় একচুৱেলি মই মানে কাইলৈ পৰা ষ্টাৰ্ট কৰোঁ বুলি ভাবিছোঁ জানো ষ্টাৰ্ট কৰোঁ নে নকৰোঁ সেইটোও মই নাজানো আৰু সেইটো কাৰণে মই ভাবিলোঁ লাইফ আপডেটটো মই আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আৰু পাপাক সেইটো কাৰণে হাতটো ভাগিলে আৰু সেইটো কাৰণে অপাৰেশ্যন কৰিব লাগিব বুলি ক'লে আৰু সেইটো কাৰণে পাটনালৈ লৈ গ'ল পাপা আৰু ই গৈছে আৰু মামা গৈছে লগত তাহাঁতি এতিয়া বৰ্তমান আহিলে আৰু পাপা এতিয়া বৰ্তমান ঠিকেই আছে কিন্তু লাইফটো বহুত খেলি মেলি হৈ গ'ল তাৰ কাৰণে আৰু এক্সিডেণ্ট বুলি ক'লে একচুৱেলি ভয়ে লাগে আৰু লগতে এনেকৈ নিজৰ ভুল নাথাকি পেলাই যদি ৰং ছাইডত আহি পেলাই কোনোবাই খুন্দিয়াই দিয়ে তেতিয়া একচুৱেলি বেছি মানে বেয়া লাগে পাপাৰ একো দুখ নাছিলে একচুৱেলি সেইটো কাৰণে বেছি বেয়া লাগিছে আৰু সেইটো কাৰণে বহুত তেওঁ দুখ পাবলগীয়া হ'ল লগতে ইমানখিনি কষ্ট পাবলগীয়া হৈছে অপাৰেশ্যন কৰিবলগীয়া আছে 2-3টাকে আৰু ভয়ো খাই আছিলোঁ যেতিয়া তাত আছিলে ইটোৰ পিছত সিটো অপাৰেশ্যন ইটোৰ পিছত সিটো অপাৰেশ্যন কৰিবলগীয়া বুলি কৈ আছিলে সেইটো কাৰণে আৰু সেইটো কাৰণে মোৰ মনটো অকণমানেই ভাল নাছিলে এতিয়া যেতিয়া আহিছে অপাৰেশ্যন চপাৰেশ্যন সকলোখিনি কৰি এতিয়া অকণমান মনটো ভাল লাগিছে আৰু সেইটো কাৰণে ভাবিলোঁ মই আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ একচুৱেলি নিজেও সাৱধান থাকিব আৰু কোনোবাই যদি তেনেকৈ বাইক চাইক চলায় আজিতো ডাঙৰ মানুহ বুলি বাছি গ'ল কোনোবা সৰু ল'ৰা ছোৱালী হোৱাহেঁতেনতো একেচাতে মানে মৰিয়ে গ'লহেঁতেন মানে ইমানেই জোৰছে মাৰিলে একচুৱেলি নহ'লেতো ইমান খোজকাঢ়িয়ে থকা মানুহটোক যদি ইমান জোৰছে নামাৰিলেহেঁতেন ইমানটোতো দুখ নাপায় তেওঁ আৰু আমি ভবাই নাছিলোঁ যে ইমান মানে ইমান বেছি দুখ পাইছে বুলি বহুত বেছিকৈ দুখ পাইছে আৰু ভগৱানকো থেংক ইউ কওঁ সদায় কাৰণ তেওঁ ইয়াতকৈ বেছি যে একো নহ'লে সেইটো কাৰণে সদায় পজিটিভেই ভাবিব লাগে যিয়ে নহওক লাইফত যিয়ে ছিটুৱেশ্যন নহওক আৰু মই ইয়াতকৈ বহুত ডাঙৰ ডাঙৰ ছিটুৱেশ্যনো হেণ্ডেল কৰিছোঁ একচুৱেলি সেইটো কাৰণে মনটো একচুৱেলি বেয়া হৈ আছিলে কিন্তু এটা পজিটিভ থিংক মই সদায় মানে লগত ৰাখোঁ আৰু এনেকুৱা ধৰণে গাড়ী বা বাইক যিয়ে নহওক নচলাব যে মানে বেলেগে মানে হেৰি কৰিব লগা হয় বেলেগে কষ্ট পাবলগীয়া হয় আৰু তেনেকুৱা ধৰণে গাড়ী বা বাইক চলোৱাৰ কাৰণে জীৱ জন্তু কিছুমান মৰে মানুহো মৰে সেইটোৱে কথা অকণমান সাৱধান হ'ব আৰু মানে ৰাস্তা চাস্তা পাৰ হওঁতে বা ৰাস্তাত খোজকাঢ়ি আহি থাকোঁতে অকণমান সাৱধান হ'ব যাতে বেলেগৰ এনেকুৱা মানে ছিটুৱেশ্যন নহয় ঠিক আছে তেনেহ'লে মোৰ বিশেষ ক'বলগীয়া একোৱেই নাই আৰু সেইটোৱে কথা মই সেইটোকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছিলোঁ আৰু শ্বেয়াৰ কৰিলোঁ ঠিক আছে তেনেহ'লে লগত থাকিব যদি পাৰোঁ কাইলৈ পৰা মই ব্লগ এটা ষ্টাৰ্ট কৰিম আৰু যদি নোৱাৰোঁ মই হয়তো এইখিনি কথা মই কৈছোঁ কিন্তু মই আপোনালোকৰ লগত শ্বেয়াৰ নকৰিবও পাৰোঁ হয়তো কৰিবও পাৰোঁ নাজানো আৰু কি হয় বাছ মোৰ ক'বলৈ মন গ'ল সেইটো কাৰণে মই ক'লোঁ আৰু এতিয়া মই আহিছোঁ ঘৰলৈ বেগ চেগ পেকিং কৰিম কাৰণ ঘৰত মই লৰালৰিকৈ গুচি গ'লোঁ আৰু তাৰপিছতে এক্সিডেণ্ট বুলি ক'লে বহুত ভয় লাগে ন একো বস্তু নিনিলোঁ আৰু লগতে এতিয়াতোতো যাব লাগিব সেইটো কাৰণে কেইটামান বস্তু নিব লাগিব আয়ো বিশেষকৈ বস্তু কেইটামান নিব লাগিব ভাইটিৰ কাম এটাৰ কাৰণেহে যাওঁ আমি আৰু লাষ্ট ডেট আছে একচুৱেলি সেইটো কাৰণে যাব লগা হৈছে নহ'লে নগ'লোৱেহেঁতেন ঠিক আছে তেনেহ'লে এতিয়া মই বস্তুখিনি ভৰাই লওঁ তাৰপিছতে আপোনালোকক যদি পাৰোঁ ব্লগ ষ্টাৰ্ট কৰিম আৰু যদি নোৱাৰোঁ এনেকৈ থাকিব ঠিক আছে তেনেহ'লে সুস্থ থাকক সুবিধা কৰক তাৰ কামনাৰে মৰ্ণিং আৰু এতিয়া বাজিছে ৰ'ব দেখাইছোঁ 7টালৈ এতিয়াও 5 মিনিট আছে এইটো অকণমান ফাষ্ট আছে মই পূৰাপুৰি ওলাই ৰেডিয়ে হৈছোঁ বাছ মুখখন অকণমান ঠিক ঠাক কৰিব আছে ৰ'ব মই দেখাইছোঁ কি পিন্ধিছোঁ আৰু এইজনী মই এইটো এটা টপ পিন্ধিছোঁ হোৱাইট কালাৰ একদম চিম্পল হয় কোমল হয় গৰমত পিন্ধিবলৈ ভাল আৰু এইটো এজ ইউজুৱেল যোনটো মই সদায় পেণ্টটো পিন্ধোঁ সেইটো আৰু বাছ তলত এযোৰ চিম্পল চেণ্ডেল পিন্ধিব আছে
আর বাকি মই রেডি, বা চুলিখিনি অকমান ঠিকঠাক করিম আর মুখত অকমান ক্রিম অকমান লগাম, আর তারপরে মই পুরাপুরি রেডি হয়ে গম পাইছে মই আছো ঘরত। আর এইবিলাক গোটে লেতেরা পেতেরা হয়ে আছে, একটু সাফা টাফা করা হওয়া নাই, আমি উলাই যাওয়ার পিছতে মায়ে সব ঠিকঠাক করিব। আর এতিয়া আমি যাম আকৌ একটা জায়গালে লক্ষিমপুর, তার কারণটো এবার এই যাবার ফুৰিব কারণে গৈছিলো, আর এবার অল্প বেলেগ এবার বেলেগ এটা কামৰ কারণে যাওঁ। আর সেইটো ভাইটি কাম এটা আমারও নহয়, লগত ভাইটি যাব। আর এতিয়া অলপমান ঠিকঠাক হম, মই পেকিং চেকিং করা গোটেইখিনি হয়ে গল, এফালে এয়া পেকিং, গোটেইকেইটাৰে কাপোৰ, চাৰিটাৰে কাপোৰ একেলগতে ভৰাই লৈছোঁ। আৰু এতিয়া যাম, চাই থাকিব ভিডিঅ'টো শেষলৈকে, তেতিয়াহ'লে মই কি কি মানে কি কি কৰোঁ দেখুৱাই থাকিম আপোনালোকক। এতিয়া বাছ ষ্টাৰ্ট কৰিছোঁ, আৰু বহুত চেঞ্জ হ'ল লাইফত কিবা কিবি, মই আপোনালোকক মানে অলৰেডি ক'লোৱে চাগে, যদি আগত লগালোঁ ফুটেজটো তেতিয়া। আৰু ঠিক আছে, তেনেহ'লে এতিয়া আকৌ নতুন এটা আৰম্ভণি কৰি পেলাই ষ্টাৰ্ট কৰিছোঁ ব্লগৰ, বহুত দিনৰ মূৰত একচুৱেলি ব্লগ ষ্টাৰ্ট কৰিছোঁ। আগতে এটা ব্লগ দিছিলোঁ যদিও সেইটো আগৰে আছিলে ব্লগটো, পিছত মই বহুত দিনৰ পিছত দিছোঁ। ঠিক আছে, তেনেহ'লে চাই থাকিব ভিডিঅ'টো, মই একেবাৰে ঠিক ঠাক হৈ পেলাই গাড়ীত উঠিম যেতিয়া, আপোনালোক তেতিয়া লগ পাই আছোঁ। চাই থাকিব ভিডিঅ'টো শেষলৈ। আইতাকো কৈছো বেয়া পাব বুলি। গাইজ, আমি এতিয়া আহি আছো, আর আমি ডিব্ৰুগড় হৈ পেলাই আহিছো এতিয়া বগীবিল দলং পাবলৈ হৈছে। আৰু আগতেও মোৰ ব্লগ আছে, আপোনালোকে ইচ্ছা কৰিলে চাব পাৰে, মোৰ চেনেলত চাব, গৈ পেলাই পাই যাব। আৰু বতৰটো আজি বৰটা ঠিক নহয়, মানে ডাৱৰীয়া হৈ আছে, সেইটো কাৰণে একো ভাল ভিউ নাই। মই যিমানখিনি পাৰোঁ সিমানখিনি ভিডিঅ' কৰিছোঁ, আৰু এবাৰ বৰষুণ এবাৰ ৰ'দ দি আছে, কিন্তু আমাৰ কাৰণে বাৰু বতৰটো ভালেই হৈছে, কাৰণ বহুত বেছি ৰ'দ দিলেও বহুত গৰম উঠে, আহিবলৈ দিগদাৰ হয় গৰমত একচুৱেলি, কিন্তু আজি বতৰটো সেইটো কাৰণে ভালেই আছে। আৰু পাপাৰ এক্সিডেণ্টৰ পিছত ঘপককৈ আহিব লগা হ'ল, ইহঁতি আহি পাইছেহি জাষ্ট দুদিনৰ মানে এদিনৰ পিছতে আমি আহিছোঁ, আৰু সেইটো কাৰণে লৰালৰিকৈ আহিব লগা হ'ল। ধুনৰ কামটো যেতিয়া হ'ব তেতিয়া আমি আকৌ ঘূৰি আহিম, সোনকালে যিমান পাৰোঁ সোনকালে কৰিবলৈ চেষ্টা কৰিম। আৰু সেইটো কাৰণে ঘপককৈ আমি আহি গ'লোঁ, আৰু মই সেইটো কাৰণে ভাবিলোঁ ব্লগ এটা ষ্টাৰ্ট কৰোঁ, সদায় পজিটিভ মাইণ্ড হৈ থাকিব লাগে, লাগিলে যিয়ে নহওক চিটুৱেশ্যন, সেইটো কাৰণে মই ব্লগটো ষ্টাৰ্ট কৰিলোঁ। আমি এতিয়া গহপুৰ পাইছোঁহি, অকণ পিছতে লখিমপুৰ সোমাম। ইয়াতে আমি চাহ খাবলৈ সোমাইছিলোঁ, একচুৱেলি এতিয়া বাজিছে 12টা, একচুৱেলি ভাত খাবলৈ টাইম হোৱা নাই, সেইটো কাৰণে আমি ভাবিলোঁ চাহকে খাই যাওঁ। আৰু চাহ খাবলৈ সোমালোঁ, এতিয়া গৈ থাকিম, কিবা কিবি আনিবলৈ গৈছোঁ, তাৰপিছতে আমি গৈ থাকিম। আয়ু ইয়াতে আছে, আয়ু আৰু মই গাড়ীতে বহি আছোঁ, খাই মেলি আহিলোঁ, এতিয়া অকণমান টাইম বহোঁ, তাৰপিছত আমি গৈ থাকিম, আপোনালোকক কিবা পালে কমগৈ। এইবাৰ বৰষুণ, ৰ'দ তেনেকৈয়ে গৈছে, অকণমান এৰিছে বৰষুণটো, মাজে মাজে অকণমান ৰ'দ দিছে, তাৰপিছতে বৰষুণ দিছে, তেনেকৈয়ে গৈছে। মই সেইকাৰণে বিশেষ একো ভিডিঅ' কৰি থকা নাই, জনাই দিলোঁ আপোনালোকক, আৰু তাৰপিছতে ব্লগটো চলি থাকিব, কি কি হয় নহয় চাই থাকিব। ছেকেণ্ড ডে আমাৰ লখিমপুৰত, আৰু আমি এতিয়া ওলাই আহিছোঁ, 10টা বাজিছে, ধুনৰ কামটোৰ কাৰণে ওলাই আহিছোঁ। কালি মই ভিডিঅ' কৰি থকা নাই, এতিয়া এই দুৰ্গা মন্দিৰ, গণেশ মন্দিৰ সব পাৰ হৈ আহিছোঁ, আৰু যোৱাবাৰৰ গোটেইখিনি মানে ব্লগত আপোনালোকে চেক কৰিব, মই সব দি থৈছোঁ। আৰু এতিয়া ওলাই আহিছোঁ, কামটো কৰিম, তাৰপৰা চাওঁ কি কি কৰোঁ কি কি নকৰোঁ, চাই থাকিব ভিডিঅ'টো শেষলৈকে। আৰু কালি আমি ঘৰৰ পৰা ওলাইছিলোঁ 7:45-ত, আৰু ইয়াত আহি 1 বজাত ধুনীয়াকৈ পাই গ'লোঁহি। ৰাস্তাত আমি আধা ঘণ্টামান ৰখিছিলোঁ ন, 45 মিনিটছমান ৰখিছিলোঁ, আৰু এতিয়া জেঠাইহঁতৰ ঘৰত ভাত পানী খাই মেলি ওলাই আহিছোঁ। আৰু ইয়াত ৱেডাৰটো বিৰাটেই ধুনীয়া আমাৰ যোৰহাটৰ তুলনাত, ইয়াত ঠাণ্ডাও বহুত, কালি ব্লেংকেট লৈ ফুৰিছোঁ, আৰু এতিয়াও বিৰাট ধুনীয়া, একদম ধুনীয়া বতাহ মাৰি আছে, আৰু গোটেইখন গ্ৰীন এৰিয়াত, যোৰহাটততো আজিকালি গ্ৰীনেৰী বুলিবলৈ নাইকিয়া হৈ গ'ল বাৰু। আৰু ঠিক আছে, তেনেহ'লে মই অকণমানকৈ ৰাস্তাটো দেখুৱাম ৰ'ব।
আমার আয়ু আৰু এতিয়া আমি গৈ আছো একেবাৰে এতিয়া বি ফুৰিয়া যাম তাৰ পৰা কিমান টাইম লাগে যাওঁতে লীলাবাৰীৰ পৰা 50 মিনিটছ মান লাগে লীলাবাৰীৰ পৰা আমি লীলাবাৰীত আছোঁ এয়াৰপৰ্টৰ একদম ওচৰতে যেতিয়া লগ হ'ম আৰু এতিয়া আহি আছোঁ তেতিয়াহ'লে গৈ পাই লওঁ তাৰপিছত আপোনালোকক লগ পাম চাই দিব আৰু এতিয়া বেছি কথা নাপাতোঁ তইতো গাইছে মোক চিনি পাই নি গানো চিনি পাই নাপায় যোনে চাই চিনি পায় খোৱা ভিডিঅ' যেতিয়া আমি বিহপুৰীয়াৰ পৰা আকৌ লীলাবাৰীলৈ আহি আছিলোঁ একচুৱেলিখন ওচৰত হোৱাৰ কাৰণে ভিউবিলাক বিৰাটেই ধুনীয়া আৰু যিহেতু ডাৱৰীয়া বতৰ সেইটো কাৰণে মই যিমান ধুনীয়া ধুনীয়া ভিউ পালোঁ আপোনালোকক দেখাবৰ কাৰণে ইয়াৰ লগত জইন কৰি দিলোঁ আৰু এতিয়া আহি আছোঁ লোনৰ কামটো হৈ গ'ল তাৰপিছত আমি চাগে কাইলৈ ঘৰলৈ ঘূৰিমেই সেইটো কাৰণে যিমানকণ পাৰোঁ সিমানকণ দেখুৱাম চাই থাকিব ভিডিঅ'টো শেষলৈকে আৰু বিৰাটেই ধুনীয়া ভিউ আছিলে সেইটো কাৰণে মই আপোনালোকৰ লগত একচুৱেলি শ্বেয়াৰ কৰিলোঁ আৰু চকুৱে দেখিলে বেছি ভাল লাগে কেমেৰাত ইমান জাষ্টিচ নহয় আহি পাই ইয়াতে লেকচাৰ লেকচাৰ মাৰি মেলি অলপ টাইম থাকিলোঁ আৰু এতিয়া যাওঁ অকণমান ওলাই যদি পাৰোঁ আপোনালোকৰ লগত কিবাকিবি যদি ইণ্টাৰেষ্টিং হয় তেতিয়া শ্বেয়াৰ কৰিম আৰু যদি নোৱাৰোঁ তেতিয়া নকৰোঁ একেবাৰে পিছত লগ পাম এতিয়া ওলাই আছোঁ আৰু ড্ৰেছটো পিন্ধি ওলাইছোঁ আৰু আগতে পিন্ধিছোঁৱে মই এইটো একদম চিম্পলকৈ ওলাইছোঁ বাকী মই একো কৰা নাই ঠিক আছে তেনেহ'লে বহুত বেছি দেৰি নকৰোঁ এতিয়া কেইটা বেছি চাই দিছোঁ 5:30 হৈ গৈছে সেয়া 6:20 আছে আৰু তেনেহ'লে গ'লেও গৈ থাকোঁ চাই দিব ভিডিঅ'টো তেতিয়াহ'লে পাৰ্কলৈ আহিছোঁ পাৰ্কখনৰ নাম হৈছে গান্ধী পাৰ্ক লগতে একচুৱেলি চাহ খাবলৈ আহিছিলোঁ সেইটো কাৰণে ভাবিলোঁ আয়ুক অকণমান খেলাই যাওঁ অহা অকণমান লেটেই হৈ গ'ল কিন্তু অকণমান খেলিবলৈ পালে তাৰ মনটো ভাল লাগিব সেইটো কাৰণে ভিতৰলৈ সোমালোঁ আৰু সকলোৱে খেলাই আছে মই অকণমান অকণকৈ ভিডিঅ'বিলাক কৰি ৰাখিছিলোঁ আৰু সেইটো কাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিছোঁ পাৰ্কখন বিৰাটেই ধুনীয়া হয় ডাঙৰো হয় বহুত কিবাকিবি এক্টিভিটিও কৰিব পাৰি কিন্তু দিনত আহিলে বেছি সুবিধা হয় একচুৱেলি 8 বজাত বন্ধই কৰে এতিয়া 7:30 হ'লেই আমি সোমাইছোঁ অকণমান তাক খেলাই পেলাই গুচিয়ে যামগৈ বহুত গ্ৰিনেৰিও হয় ভাল লাগিলে আহি আমি এতিয়া পাৰ্ক এখনলৈ আহিছোঁ মানে চাহ খালোঁ একদম ফ্ৰণ্টতে আছে টেনিছ কোৰ্টটো ফ্ৰণ্টতে আছে লখিমপুৰত বহুত ধুনীয়া একচুৱেলি দিনতে আহিব লাগিছিলে কিন্তু আমাৰ অহা অকণমান দেৰি হৈ গ'ল বহুত ভাল লাগিছে এতিয়া আহি আয়ু চবেই খেলাই আছে মিলি পেলাই ভিনদো তাৰপিছতে জেঠাই ল'ৰাটো ভাইটি মই আৰু চিন্তু আহিছোঁ আৰু এতিয়া অকণ পিছতে যামেই অকণমান এনজয়মেণ্ট লৈ আছোঁ বহুত ভাল লাগিছে আৰু বিশেষকৈ আৰু ৱেডাৰটো বহুত ভাল যোৰহাটৰ তুলনাত বহুত ঠাণ্ডা আৰু ভাল লাগিছে ঠাণ্ডা পেলোৱাৰ নিচিনাই লাগিছে আমি এতিয়া ইয়াতে আছোঁ অকণ পিছতে যাম আৰু চাই থাকিব তেতিয়াহ'লে অন্ধাৰে হৈ গ'ল পৰিৱেশটো বিৰাটেই ধুনীয়া হা